এয়া আকাশবাণী। বাতৰি পঢ়িছো সংগীতা শৰ্মাই। জম্মু কাশ্মীৰৰ চৰকাৰে কয় যে ৰাজ্যখনৰ পৰিস্থিতি শান্তিপূৰ্ণ হৈ আছে আৰু যোৱা এসপ্তাহত কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটা নাই। কৃষকৰ বেংক একাউণ্টলৈ পুঁজি প্ৰত্যক্ষ হস্তান্তৰ কৰাৰ বাবে ঝাৰখণ্ড চৰকাৰে মুখ্যমন্ত্ৰী কৃষি আশীৰ্বাদ আঁচনিৰ শুভাৰম্ভ কৰে। ছোনিয়া গান্ধীক কংগ্ৰেছ দলৰ অন্তৰ্বৰ্তী অধ্যক্ষ হিচাপে ঘোষণা কৰা হৈছে। ত্ৰিপুৰাত নিষিদ্ধ ঘোষিত ত্ৰিপুৰা নেচনেল লিবাৰেচন ফ্ৰণ্টে হিংসা ত্যাগ কৰি মূল সুঁতিলৈ ঘূৰি অহাৰ বাবে সন্মত হৈছে আৰু ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত দ্বিতীয়খন এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেল আজি পৰ্ট অব স্পেইনত অনুষ্ঠিত হ'ব। জম্মু কাশ্মীৰৰ পৰিস্থিতি শান্তিপূৰ্ণ হৈ আছে আৰু যোৱা এসপ্তাহত কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটা নাই বুলি ৰাজ্যিক প্ৰশাসনে প্ৰকাশ কৰিছে। মুখ্য সচিব বি ভি আৰ সুব্ৰমণিয়মে কয় যে ৰাজ্যখনৰ কোনো অংশৰ পৰাই অপ্ৰীতিকৰ ঘটনা ঘটাৰ বাতৰি পোৱা হোৱা নাই। তেওঁ কয় যে সমাগত ঈদৰ বজাৰ কৰাৰ বাবে জনসাধাৰণ ঘৰৰ পৰা ওলাই অহা পৰিলক্ষিত হৈছে। মুখ্য সচিবগৰাকীয়ে লগতে কয় যে কালি ঈদৰ বজাৰৰ বাবে শ্ৰীনগৰ আৰু অন্যান্য চহৰবিলাকত যথেষ্ট জনসমাগম পৰিলক্ষিত হৈছে। শ্ৰীসুব্ৰমণিয়মৰ লগতে ৰাজ্যখনৰ আৰক্ষী সঞ্চালক প্ৰধান দিলবাগ সিঙে কাশ্মীৰ উপত্যকাত গুলীয়াগুলী সংক্ৰান্তীয় উচতনিমূলক বাতৰি বিশ্বাস নকৰিবলৈ জনসাধাৰণক অনুৰোধ জনাইছে। কাশ্মীৰত যোৱা ছদিনত কোনো ধৰণৰ গুলীয়াগুলীৰ ঘটনা সংঘটিত হোৱা নাই বুলি তেওঁলোকে প্ৰকাশ কৰে। শ্ৰীসিঙে কয় যে জম্মুৰ 10খন জিলাৰ পৰা নিষেধাজ্ঞামূলক আদেশ উঠাই লোৱা হৈছে। ইপিনে ৰাজ্যপাল সত্যপাল মালিকে কালি ঈদৰ প্ৰস্তুতি আৰু শ্ৰীনগৰৰ চিকিৎসালয়সমূহৰ স্বাস্থ্য সেৱাৰ সুবিধা সম্পৰ্কত পৰ্যালোচনা কৰে। শ্ৰীমালিকে কয় যে প্ৰশাসনে ঈদৰ প্ৰস্তুতি চলাই থকাৰ লগতে জনসাধাৰণক পাৰ্যমানে সুবিধা প্ৰদান কৰাটো নিশ্চিত কৰিছে। তেওঁ কয় যে জনসাধাৰণে ভীতিগ্ৰস্ত নোহোৱাকৈ শান্তিপূৰ্ণভাৱে ঈদ উদযাপন কৰা উচিত। আনহাতে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে কালি অনন্তনাগৰ এখন পশুৰ বজাৰ পৰিদৰ্শন কৰে। শ্ৰীডোভালে ভেড়া বেপাৰীসকলৰ সৈতে কথা বতৰাও পাতে। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে ঝাৰখণ্ড চৰকাৰৰ মুখ্যমন্ত্ৰী কৃষি আশীৰ্বাদ আঁচনিৰ শুভাৰম্ভ কৰে। এই আঁচনিৰ অধীনত ৰাজ্যখনৰ কৃষকসকলৰ বেংক একাউণ্টলৈ পুঁজি প্ৰত্যক্ষভাৱে হস্তান্তৰ কৰা হ'ব। এই আঁচনিৰ অধীনত একৰ পৰা 5 একৰতকৈ কম খেতিমাটি থকা হিতাধিকাৰীসকলে 5-25,000 টকা লাভ কৰিব। এই আঁচনিৰ জৰিয়তে 35 লাখ কৃষক উপকৃত হ'ব আৰু অহা অক্টোবৰ মাহৰ ভিতৰত এই হিতাধিকাৰীসকলৰ বেংক একাউণ্টলৈ হস্তান্তৰ কৰা মুঠ ধনৰ পৰিমাণ 3,000 কোটি টকা হ'ব। উল্লেখযোগ্য যে কালি শ্ৰীনাইডুৱে এই আঁচনিৰ শুভাৰম্ভ কৰাৰ লগে লগে কৃষকসকলৰ বেংক একাউণ্টলৈ টকা হস্তান্তৰ কৰা হয় আৰু বহুকেইজন কৃষকে তেওঁলোকৰ মোবাইল ফোনলৈ অহা বাৰ্তা উপ ৰাষ্ট্ৰপতিক দেখুৱায়। ৰাঁচীৰ উপৰি আন 23খন জিলাতো এই আঁচনিৰ শুভাৰম্ভ কৰা হয়। 2022 চনৰ ভিতৰত চৰকাৰে কৃষকৰ আয় দুগুণ কৰাৰ চেষ্টা কৰি আছে আৰু এই উদ্দেশ্যে চৰকাৰে 23টা পাম উৎপাদনৰ ক্ষেত্ৰত ন্যূনতম সমৰ্থন মূল্য ক্ৰমাগতভাৱে বৃদ্ধি কৰি আছে। জ্যেষ্ঠ নেত্ৰী ছোনিয়া গান্ধীক কংগ্ৰেছ দলৰ অন্তৰ্বৰ্তী অধ্যক্ষ হিচাপে ঘোষণা কৰা হৈছে। নতুন দিল্লীত কালি নিশা অনুষ্ঠিত কংগ্ৰেছ কাৰ্যকৰী সমিতিৰ বৈঠকত শ্ৰীমতী গান্ধীক অন্তৰ্বৰ্তী মুৰববী ঘোষণাকে ধৰি 3টা প্ৰস্তাৱ গ্ৰহণ কৰা হয়। কংগ্ৰেছৰ মুখপাত্ৰ ৰণদীপ সিং সূৰ্যেৱালাই কৈছে যে AICCAই নতুন অধ্যক্ষ নিৰ্বাচিত নকৰালৈকে তেওঁ দলৰ অন্তৰ্বৰ্তী মুৰববী হৈ থাকিব বুলি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ৰাহুল গান্ধীয়ে তেওঁৰ পদত্যাগৰ বিষয়টো পুনৰ বিচাৰ নকৰে বুলি কোৱা সত্বেও তেওঁক পদলৈ ঘূৰাই আনিবৰ বাবে সাংসদ ৰাজ্যিক মুৰববীকে ধৰি ভালেমান নেতাই প্ৰচেষ্টা চলায় যদিও শ্ৰীগান্ধীয়ে দলৰ মুৰববীৰ পদ ত্যাগ কৰাৰ সিদ্ধান্ততে অটল হৈ ৰয়। 2020 চনৰ 10ৰ পৰা 22 জানুৱাৰীলৈ অসমত খেলো ইণ্ডিয়া অনুষ্ঠিত হ'ব। আকাশবাণী গুৱাহাটীৰ এটা অনুষ্ঠানত অংশগ্ৰহণ কৰি খেল আৰু যুৱ কল্যাণ কমিটীৰ সদস্য সচিব লক্ষ্য কোঁৱৰে কয় যে এই কাৰ্যসূচীত 10,000 যুৱ খেলুৱৈয়ে অংশগ্ৰহণ কৰিব। শ্ৰীকোঁৱৰে লগতে কয় যে ক্ৰীড়াৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে অসম চৰকাৰে গাঁও পৰ্যায়ত 22,000 খেলপথাৰ নিৰ্মাণ কৰিব। ইয়াৰে 500খন খেলপথাৰ এই বছৰতেই মুকলি কৰা হ'ব বুলি তেওঁ জানিবলৈ দিয়ে। শ্ৰীকোঁৱৰে কয় যে যুৱ প্ৰতিভাসমূহৰ বিকাশৰ বাবে ৰাজ্যখনত সংহত ক্ৰীড়ানীতি গ্ৰহণ কৰা হৈছে। প্ৰচাৰ ভাৰতীৰ অধ্যক্ষ ডঃ এ সূৰ্যপ্ৰকাশে কয় যে আকাশবাণী আৰু দূৰদৰ্শনে ভাৰতীয় সংস্কৃতি আৰু ধ্ৰুপদী সংগীতক সুৰক্ষিত কৰি ৰাখিছে। নতুন দিল্লীত ওড়িশা সাংবাদিকতা বঁটা প্ৰদান অনুষ্ঠানত ভাষণ দি ডঃ সূৰ্যপ্ৰকাশে কয় যে দেশৰ ঐতিহ্য আৰু বৈচিত্ৰতা ৰক্ষা কৰাৰ দায়িত্ব সংসদে প্ৰচাৰ ভাৰতীক দিছে।
ব্যক্তিগত চেনেলসমূহে মনোৰঞ্জনমূলক অনুষ্ঠানক অগ্ৰাধিকাৰ দিয়াৰ বিপৰীতে আকাশবাণী আৰু দূৰদৰ্শনে ভাৰতীয় সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰত নিয়োজিত হৈ আছে বুলি তেওঁ প্ৰকাশ কৰে। শ্ৰীসূৰ্যপ্ৰকাশে সত্যাসত্য নিৰূপণ নকৰাকৈ ছচিয়েল মিডিয়াযোগে কোনো বাৰ্তা প্ৰেৰণ নকৰিবলৈ জনসাধাৰণৰ প্ৰতি আহান জনায়। পি আই বিৰ মুখ্য সঞ্চালক প্ৰধান চিতাংশু কাৰ, বিদেশ মন্ত্ৰালয়ৰ পূৰ্বৰ সচিব অমৰেন্দ্ৰ খাটোৱাৰ আৰু ইউ জি চিৰ সদস্য অধ্যাপক সুষমা যাদৱ এই অনুষ্ঠানত উপস্থিত থাকে। ত্ৰিপুৰাত ছবীৰ কুমাৰ দেৱবাৰ্মাৰ নেতৃত্বৰ নেচনেল লিবাৰেচন ফ্ৰণ্ট অব ত্ৰিপুৰা চমুকৈ এন এল এফ টি এছ ডি এ হিংসা ত্যাগ কৰি মূল সুঁতিলৈ ঘূৰি অহাৰ বাবে সন্মত হৈছে। কেন্দ্ৰীয় চৰকাৰ, ত্ৰিপুৰা চৰকাৰ আৰু এন এল এফ টি এছ ডিৰ মাজত এই সংক্ৰান্তত এখন বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰা হৈছে। গৃহ মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে এই উগ্ৰপন্থী গোটটোৰ 88জন সদস্যই অস্ত্ৰ শস্ত্ৰসহ আত্মসমৰ্পণ কৰিবলৈ সন্মত হয়। উল্লেখযোগ্য যে এই সদস্যসকলে গৃহ মন্ত্ৰালয়ৰ 2018 চনৰ আত্মসমৰ্পণ পুনৰ সংস্থাপন আঁচনিৰ অধীনত আত্মসমৰ্পণকাৰীৰ বাবে থকা সুবিধাসমূহ লাভ কৰিব। ইপিনে ত্ৰিপুৰা চৰকাৰেও আত্মসমৰ্পণকাৰী সদস্যসকলৰ বাসস্থান, নিয়োগ আৰু শিক্ষাৰ ক্ষেত্ৰত সহায় আগবঢ়াব। গৃহ মন্ত্ৰালয়ে কয় যে ত্ৰিপুৰাৰ জনজাতীয় অঞ্চলসমূহৰ অৰ্থনৈতিক উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে দিয়া প্ৰস্তাৱসমূহ কেন্দ্ৰই বিবেচনা কৰিব। উল্লেখযোগ্য যে অবৈধ কাম কাজ প্ৰতিৰোধ আইনৰ অধীনত এন এল এফ টিক 1997 চনতেই নিষিদ্ধ ঘোষণা কৰা হৈছিল। ঝাৰখণ্ডৰ হাজাৰীবাগ জিলাত কালি নিৰাপত্তা বাহিনীৰ সৈতে হোৱা সংঘৰ্ষত এটা মাওবাদী নিহত হয়। অভিযান শাখাৰ আৰক্ষী মহাপৰিদৰ্শক আশীষ বাট্টাই কৈছে যে চি আৰ পি এফৰ কোবৰা বেটেলিয়ন আৰু বিহাৰ আৰু ঝাৰখণ্ড আৰক্ষীৰ যুটীয়া বাহিনীয়ে তহলদাৰী নিৰাপত্তাকৰ্মীক আক্ৰমণৰ লক্ষ্য কৰি চৌপাৰণ আৰু গয়াৰ বনাঞ্চলত এটা চি পি আই মাওবাদীৰ দল প্ৰৱেশ কৰাৰ বাতৰি লাভ কৰাৰ পিছত অঞ্চলটোত তালাচী অভিযান আৰম্ভ কৰা হয়। মাওবাদীৰ দলটোৱে চৌপাৰণ আৰক্ষী থানাৰ অধীনৰ এলেকাত নিৰাপত্তাকৰ্মীক লক্ষ্য কৰি গুলীচালনা কৰে। তেওঁ কয় যে সংঘৰ্ষত নিহত মাওবাদীজনক এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই আৰু বিহাৰত প্ৰৱেশ কৰাৰ বাতৰি লাভ কৰা 12-15 জনীয়া মাওবাদীৰ দলটোৰ সন্ধানত এলেকাটোত তালাচী অভিযান অব্যাহত ৰখা হৈছে। সংঘৰ্ষস্থলীৰ পৰা এটা ইনচাৰ্জ ৰাইফল আৰু বৃহৎ পৰিমাণৰ গুলী বাৰুদ উদ্ধাৰ কৰা হয়। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে তেওঁৰ দুবছৰীয়া কাৰ্যকাল সন্দৰ্ভত ৰচনা কৰা এখন গ্ৰন্থ উন্মোচন কৰাৰ উদ্দেশ্যে আজি চেন্নাইত তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে এক অনুষ্ঠানৰ আয়োজন কৰিছে। বিভাগটোৰ সচিব অমিত খাৰে কয় যে লিছনিং, লাৰ্ণিং এণ্ড লিডিং শীৰ্ষক এই গ্ৰন্থখন শ্ৰীনাইডু আৰু তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰৰ উপস্থিতিত গৃহমন্ত্ৰী অমিত শ্বাহে উন্মোচন কৰিব। ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত তিনিখনীয়া আন্তঃৰাষ্ট্ৰীয় এদিনীয়া ক্ৰিকেট শৃংখলাৰ দ্বিতীয়খন খেল আজি পৰ্ট অব স্পেইনৰ কুইন্স পাৰ্ক অভেল ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7 বজাত খেলখন আৰম্ভ হ'ব। আকাশবাণীয়ে হিন্দী আৰু ইংৰাজীত খেলখনৰ চলন্ত বিৱৰণী প্ৰচাৰ কৰিব। এই বিৱৰণী ৰাজধানী এফ এম ৰেইনব' আৰু অতিৰিক্ত ফ্ৰিকুৱেন্সিসমূহৰ লগতে প্ৰচাৰ ভাৰতীৰ ইউটিউব চেনেলযোগে শুনিবলৈ পোৱা যাব। তৃতীয় তথা অন্তিমখন খেল অহা বুধবাৰে একেখন ষ্টেডিয়ামতে অনুষ্ঠিত হ'ব। যোৱা বৃহস্পতিবাৰে গুয়ানাত অনুষ্ঠিত প্ৰথমখন খেলত ৱেষ্ট ইণ্ডিজে প্ৰথমে বেট ধৰি 13 অভাৰত 1 উইকেটৰ বিনিময়ত 54 ৰাণ সংগ্ৰহ কৰাৰ সময়তে বৰষুণৰ বাবে খেলখন স্থগিত ৰখা হৈছিল। তৃতীয় তথা অন্তিমখন খেল অহা বুধবাৰে অনুষ্ঠিত হ'ব। জম্মু কাশ্মীৰৰ চৰকাৰে কয় যে ৰাজ্যখনৰ পৰিস্থিতি শান্তিপূৰ্ণ হৈ আছে আৰু যোৱা এসপ্তাহত কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটা নাই। কৃষকৰ বেংক একাউণ্টলৈ পুঁজি প্ৰত্যক্ষ হস্তান্তৰ কৰাৰ বাবে ঝাৰখণ্ড চৰকাৰে মুখ্যমন্ত্ৰী কৃষি আশীৰ্বাদ আঁচনিৰ শুভাৰম্ভ কৰে। ছোনিয়া গান্ধীক কংগ্ৰেছ দলৰ অন্তৰ্বৰ্তী অধ্যক্ষ হিচাপে ঘোষণা কৰা হৈছে। ত্ৰিপুৰাত নিষিদ্ধ ঘোষিত ত্ৰিপুৰা নেচনেল লিবাৰেচন ফ্ৰণ্টে হিংসা ত্যাগ কৰি মূল সুঁতিলৈ ঘূৰি অহাৰ বাবে সন্মত হৈছে। আৰু ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত দ্বিতীয়খন এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেল আজি পৰ্ট অব স্পেইনত অনুষ্ঠিত হ'ব।